এতিয়া বাস গেটখন পার করব লাগে হেইখনে সব ভুটানোর গেট এইখন ভুটানোর পয়সা 20 টাকা সব না ধুনিয়া লাগি আছে এতিয়া যদি ভুটান আহে পুরিব কারণে তেতিয়া হলে 2000 টাকার ইমান মান বান্ডিল লৈ আইব ইয়াতে রাখিছিল আর এই বৰখন লিখা আছে থিম্পু 150 কিলোমিটার ওয়েল হ্যালো গাইস দিস ইজ ইওর নিকো ভাই এন্ড ওয়েলকাম টু মাই ইউটিউব চ্যানেল নিকো ব্লগ সাহাগর ভালে সকলোয়ে ইয়াতে আমার বাইক থো আছিলে আর আমি হেতু সাইডে আছিলু আর এতিয়া গৈ আছো পারমিট বনাবৰ কাৰণে মানে আজি বৰ্ডাৰ পাৰ কৰিব লাগিব ন ৰাতি ভিডিঅ' চিডিঅ' এডিট কৰিলোঁ কিন্তু এটা প্ৰব্লেম হৈ আছে ৱাইফাই বটো পোৱা নাই 7GB 8GB ফাইল কেনেকৈ আপলোড কৰিম দুটা দুটা ভিডিঅ' আপলোড কৰিব আছে ফোনত লৈ লৈছোঁ ক'বা যেতিয়া ৱাইফাই পাওঁ তাৰপৰা আপলোড কৰিব লাগিব নহ'লে আপোনালোকে কি চাব হয়নে নাই যদি চেনেলত ভিডিঅ' নাহে আমি যে ইয়াতে আছোঁ ন এইটো জেগাটোৰ নাম কিবা মোৰ আছিলে পাহৰি গ'লোঁ বৰ্ডাৰৰ পৰা বেছি দূৰ নহয় অকণমান ইয়াৰ পৰা পূৰা ঘৰবিলাক দেখা গৈ আছে ভূটানৰ সেই পাহাৰখন যে দেখা গৈ আছে ন সেইবিলাক চব ভূটান ইয়াৰ পৰা মই বাউণ্ডেৰী ৱাল দেখা পাই আছোঁ গোপুৰত নাহিব ছুপাৰ ভিউ হৈ আছে ন বহুত দূৰত গুচি যায় ছুপাৰ ভিউ কৰি দিলে মই চকুটি ভালকৈ দেখা পাই আছোঁ এইটোৱে মেইন চকটো আমি এইটো ছাইডৰ পৰা আহিছিলোঁ এইয়া চাওক গাইজ ভূটানৰ গাড়ী মজা লাগি আছে দেই কচমছে আহি পালোঁ গাইজ জয়গাঁও এতিয়া জেৰক্সৰ দোকান চাই আছোঁ মানে ডকুমেণ্ট জেৰক্স কৰিব আছে কাহা গেয়া জেৰক্স কা দোকান নাই আছোন যোৱাকালিৰ পৰা লেণ্ড ক্ৰুইজাৰ বহুত কেইখন দেখা পালোঁ এইখন কি গাড়ী নিশানৰ লিএফ খাতাৰনাক গাড়ীচোন ৰাতি মানুহ কনফিউজ হৈ যাব কোনটো আগ কোনটো পিছ এই তিনিআলিৰ যে দেখা পাইছে তিনিআলিৰ পৰা ৰাইট টাৰ্ণ ল'লে ভূটানৰ গেট কিন্তু জেৰক্সৰ দোকান এতিয়ালৈকে বিচাৰি পোৱা নাই বহুত বিচাৰিলোঁ প্ৰিণ্টিঙৰ দোকান কিছুমান মানুহ কৈ আছে আগত আছে আগত আছে কিবা এছ ডি টাৱাৰটো বিচাৰি নাপালোঁ তাৰপিছত বজাৰৰ গলিটো সোমাই সোমাই এইখন দোকান পালোঁ ইয়াতে ডকুমেণ্ট জেৰক্স কৰিবৰ কাৰণে দিছোঁ আৰু চিৰাজ দাই ভোটাৰ আইডি থৈ আহিছিলে সেইখনো বনাব দিছে ইয়াতে বাকী দাদা ভাল লাগি আছে বহুত পিয়া লাগিছে সেইকাৰণে কোল্ড ড্ৰিংক লৈছোঁ খাই চাই জ্বলি জ্বলি যাব লাগে আৰু নেকি ভূটানে ৰখি আছে আমাৰ দুজনে ভূটানে আমাক তেল দিব ৰখি আছে পেট্ৰল তাৱা সস্তা তেল 63 নেকি 64 ৰুপিছ পেট্ৰল এয়া গাইছ আইডি কাৰ্ড বনি গ'ল অ' ভাই থেংক ইউ কিয়া নাম হয় আপকা বিবেক গুপ্তা অ'কে চলো আমি ভূটান চলতে হে ডকুমেণ্ট জেৰক্স কৰা হৈ গ'ল এতিয়া বাস গেটখন পাৰ কৰিব লাগে সেইখনে চাওক ভূটানৰ গেট ও মাই গড ফিলিং আল্টিমেট কিন্তু কোনফালে কেনেকৈ যাম আচ্ছা এখন স্কুটিৰ পিছে পিছে গৈ থাকোঁ ধুনীয়া লাগি আছে গেটখন চাওক না ইয়াতে চেকিং চলি আছে হে হে অৰিজিনেল হে চাৰ্ট মে ঠিক হে থেংক ইউ ফাইনেলি ভূটান ইয়াতে বোলে পাৰ্কিঙো এলাউ নাই কিন্তু শ্লিপখন ক'ত থওঁ ইউ টাৰ্ণ লোৱাও মানা আছে ইয়াতে এইখন শ্লিপ দিছে ইয়াতে লিখা আছে ইমিগ্ৰেশ্যন চেকপোষ্ট এণ্টাৰ চুখা ভূটান এইখন ভালকৈ ৰাখিব লাগিব আৰু যে সোমালোঁ ন তেতিয়া সুধিছে ভোটাৰ আইডি আছেনে মই বোলো আছে আছে লগত আছে ভূটান আৰু নেপালৰ মিলন হৈ যাব এতিয়া এইখন গাইছ নেপালৰ 50 টকা চাওক লিখা আছে নেপাল ৰাষ্ট্ৰ বেংক এইটো ফ্ৰণ্ট ছাইড এইটো বেক ছাইড আৰু এইখন ভূটানৰ পইচা 20 টকা চাওক না ধুনীয়া লাগি আছে আৰু মোৰ লগত ম্যানমাৰৰ পইচা আছে কিন্তু পাৰ্চত নাই ঘৰত থৈ দিয়া আছে এটা কথা গম পাই কি নাই তিনিখন দেহ ঘূৰিলোঁ অহতো চাওক না বুন্দিয়াল লাড়ু ডাইৰেক্ট বুন্দিয়াল লাড়ু বাবুটো ইউটিউব চেনেলৰ নাম সুধি আছে কিবাখন বোৰ্ড দেখা পালোঁ ভূটান ডেভেলপমেণ্ট বেংক লিমিটেড ফিউনচলিং ব্ৰাঞ্চ অফিচ অ' ইয়াতে পাৰ হোৱা ফেচিলিটি আছে জেব্ৰা ক্ৰছিং দি পাৰ হ'ব লাগে গাইছ ইয়াতে মিটআপ চলি আছে মিটআপ তামাম ভিৰ লাগি গৈছে বাইক চাইক দেখা পায় চবেই আমাক চাই আছে হৈ গৈছে মিটআপ হৈ গৈছে ভূটানত বলক ਮੇਰੇ ਨਾਲ ਖੜ ਕੇ ਤੂੰ ਬਾਲੀ ਜੱਜ ਤੂੰ ਤੇਰੇ ਬਿਨਾਂ ਔਖਾ ਕੰਨਾ ਪਲ ਬੱਲੀਏ ਮੇਰੀਆਂ ਦੁੱਧਣਾ ਵਿੱਚ ਜਾਵੇ ਰੱਜ ਤੂੰ ਕਰ ਮੇਰੇ ਮਸਲੇ ਦਾ ਹੱਲ ਬੱਲੀਏ ਨੀ ਚਾਹ ਤੇਰੇ ਤੇ ਪੱਕ ਟਿੱਕੀ ਮੁਟਿਆਰੇ ਨੀ ਕਬਰੂ ਤੇਰੇ ਤੇ ਓ ਸ਼ਬਦਾਂ ਆਉਣੇ ਕਵਾਰੇ ਨੀ ਮੁੰਡੇ ਤੇਰੇ ਤੇ ਕੀ ਬਾ ਲਿਖਿਆ ਸੇ ਭੂਟਾਨੀ ਲੈਂਗੁਏਜਤ ਸਾਵਕ ਨਾ A few moments later ਪਰਮਿਤਰ ਅਫਿਸਰ ਕੁਛਿਲੂ ਬਹੁਤ ਕਿਵਾ ਕਿ ਗਲ ਮਾਥਾ ਘੁਰਾਈ ਗਿਸੇ ਹੇਡ ਗਨ ਤਾਰਪਰਾ ਉਲਾਈਸੂ এতিয়া ভাল এটা জাগাত যাও গৈ কেনে ভালকৈ কৈ আছো বাইক ইয়াতে পার্ক কৰি দিলোঁ 1 ঘণ্টাৰ কাৰণে 20 টকা
আর গাইজ সবতকৈ ডাঙৰ কথা এই জেব্রা ক্রসিং যে ইফালদি পার হব লাগিব এই বস্তুটো মনত রাখব লাগিব ইন্ডিয়া যত তত পার হয়ে যাও ন এতে যত তত পার হব নোৱাৰি লু কিয়া মনস্থিতি হে ইয়ে সন্তু পেরি মনস্থিতি বদলে আছে আচ্ছা এটা ইয়াৰে ভিতৰত গৈছো চাও কি আছে ও তামাম সুন কিয়া নাম হে তোমাৰা ওগে তেনজিন না ভাই ওগে তেনজিন আচ্ছা আবি তো ইয়া ভুটান মে বেতে মুঝে ভি মে তো ইন্ডিয়া গয়ো ইন্ডিয়া গিয়া কাহা কাহা গিয়া ইন্ডিয়া अच्छा आप कहाँ गए दिल्ली गए हाँ दिल्ली पूरा आधा इंडिया घूम गया चाइना गया चाइना नहीं गया तुम गया यहाँ बोले पैसा दी पारे पैसा दी कहने भर जब लगे निदिया के जा पारे बाबूजने कैसे गई कहने पूजा कर पारे भल लगे सब ना पानी यार पड़ी आसे टिकला आम टिकला दुकान लिल सब लेडिजरे बस्तु इतना कि लम तक कनफ्यूज होफाले बेग सेग आ पार्स आफाले बेग ऊपर एक गाल बस्तु देख क्या ला ने कि भूटान पूरा टोटल कितना था 65 इन डांगर पेकेट नुसुमाय सुन तमोल के बिक्री कर तमोल नारिकलो आसे तमाम फेसिलिटी क्या बोलते है भूटानी में दो मा ये क्या है ये भी तमोल ही है मीठा पत्ता दो मा अच्छा मीठा पत्ता दो मा ভাল লাগছে দে সিস্টেম এটা আহি কেনে গছ তলত বহি আছো মানে টেনশনত পড়িছো আমি যে অফিসত সোমাই গৈছিলো বেক সাইডে আছে অফিসটো আৰু সন্মুখতে গেটখনো আছে ইফালে দি আমি এন্টাৰ কৰিছিলো ভূটানত এতিয়া মেইন কথাটো হল আমি যে ভূটান গৈ আছিলো ফুৰিব কাৰণে আমাৰ প্লেন আছিল 10 দিনৰ তাতে অফিসত খুদিলো পাৰ ডে হিচাপত পাৰমিট কিমানকৈ লয় এখন বাইকৰ বোলে 4500 টকাকৈ পাৰমিট পাৰ ডে আমাৰ লগত আছে দুখন বাইক তেতিয়াহ'লে 10 দিনত কিমান টকা হিচাপ কৰক 90000 টকামান হয় তাৰ পিছত মানুহৰো আছে এজনৰ 1200 টকা তাৰ পিছত টুৰ গাইড যে আছে টুৰ গাইডৰো বোলে পইচা দিব লাগিব সিহঁতে যে গাড়ীখন লৈ যাব সেইখনৰো পইচা দিব লাগিব থকা খোৱা গোটেই দিব লাগিব তাৰপিছত আৰু এটা বস্তু লাগিব ইঞ্চুৰেঞ্চ ট্ৰেভেল ইঞ্চুৰেঞ্চো লাগিব বোলে 600 টকা গোটেই এৰাউণ্ড ট্ৰিপৰ হয় তো এই গোটেইখিনি মিলি কিনে কিমান টকা হ'ল ভাবি চাওক 10 দিনত আৰু এটা কণ্ডিশ্যন আছে 3 ষ্টাৰ হোটেল বুকিং লাগিব নৰ্মেল এলাৱেলা হোটেল হ'লে নহ'ব 3 ষ্টাৰহে লাগে কি কৰে মানা মানে কাম কৰি থকা নাই যি ভাবি আহিছিলোঁ এটা দুটা কিডনি বিক্রি করব লাগবে যেন পাইছো আর তাকে গছত বহি আছো চাও এটা চিন্তা করে চাও কি করা যায় আর আপনার মনত রাখব কেতিয়াবা যদি ভুটান আহে ফুড়ব কারণে তেতিয়াহলে 2000 টাকার ইমান বান্ডিল লৈ আইব ইমানটো লাগিব ইমানটো কম পড়ে যাব সাগে যি দেখা পায় আকো আহি গেল বাইকের ওসরত এটা অকমান বেলেগ ফলে যাম 1.5 ঘন্টা মান ঘুরিল আর 1.5 ঘন্টা আমার পরা ললে পার বাইক 30 টাকা ঠিক আছে বাই বাই এজনে আছে পার্কিং লড়াজন ইয়াতে নিয়ম বহুত মানে দেই মানুহ যদি জেব্রা ক্রসিং দিয়ে পার হয়ে থাকে ন বাইক রখাবই লাগিব জায়গাবিলাক চাওক না কিমান সাফা আমি যে জয়গাঁও আছিলো ন তাতে গোটেই তামোলের পিক কিবা কিবি পিক ভর্তি একদম লেতেরা বেতেরা হয়ে আছে কিন্তু গেটখন পার হওয়ার লগে লগে এনেকা পরিষ্কার একো এটা দেখা পাওয়া নাই দেই রাস্তার ভুটানত ইন্ডিয়ান অয়েল আচরিত কথা ট্রাফিক পুলিশের বাইক চাওক টপ বক্স পেনিয়ার সব লোক আছে পাহাড় স্টার্ট হয়ে গেল আমি ফার্স্ট কনফিউজ হয়ে গেছিল কত যাম কত না যাম লাগে গেছিল ভাবিল ফকটে যদি আজি সোমাব পারিছো ঠিকছে ঘুরি ল ইয়াতে যি যি আছে কারণ ইহতে বহুত দূর লাগে যায় ন পন্ডাল বাজার যায় মেঘালয় যায় ਸਭ ਲਾਉਂਦੇ ਰਹੇ ਨੀ ਕਬਰ